নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰলৈ আপোনাক স্বাগতম জনাইছো আমি পুৱাৰ ভাগতে আমি জনাইছো সেই খবৰটো দুখবৰ সংঘটিত হৈছে এটা ভয়ংকৰ দুৰ্ঘটনা আৰু সেই দুৰ্ঘটনাটোৰ ইতিমধ্যে খবৰ আহিছে প্ৰায় 10 গৰাকী অধিক লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে কিন্তু এই ভয়ংকৰ দুৰ্ঘটনা কাৰবে সংঘটিত হ'ল কোনে দুৰ্ঘটনা সংঘটিত কৰি এই কাৰ ভুলৰবে এই দুৰ্ঘটনা সংঘটিত হ'ল আৰু কি সাবধানতাৰ অভাৱৰ ফলস্বৰূপে এই অঘটন সংঘটিত হ'ল এই মুহূৰ্তলৈকে পৰিস্ফুট হোৱা নাই যদিও বা কোৱা হৈছে ঘন কুঁৱলীৰবাবে এই দুৰ্ঘটনা সংঘটিত হৈছে কিন্তু এই দুৰ্ঘটনাৰ আঁৰৰ প্ৰকৃত ৰহস্য কি এই মুহূৰ্তলৈকে ভেদ হোৱা নাই হয়তো আৰক্ষীৰ সঠিক অনুসন্ধানত পোহৰলৈ আহিব কিন্তু আমি পুনতে আমি জনাই ল'ব বিচাৰিছোঁ যে এই দেৰগাঁও বালিজনত সংঘটিত হোৱা এই ভয়ংকৰ দুৰ্ঘটনাটোৰ এই মুহূৰ্তলৈকে মৃতকৰ সংখ্যা বৃদ্ধি পাইছে জনাব বিচাৰিছোঁ যে যি খবৰ পুৱতি নিশা অৰ্থাৎ 5 বজাত সংঘটিত হৈছিল ভয়ংকৰ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাটোৰ পিছৰ ইতিমধ্যে মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ খবৰ আহিছে যোৰহাট চিকিৎসা মহাবিদ্যালয় যিসকলক চিকিৎসাৰ বাবে লৈ যোৱা হৈছিলে তাৰো ইতিমধ্যে কেইবাগৰাকীৰো মৃত্যুৰ খবৰ আহিছে আৰু তাৰ ভিতৰত যদি আমি পোনচাতে এই মুহূৰ্তত নাম ল'ব পাৰোঁ তেতিয়াহ'লে ক'ব পাৰি যে আমাৰ হাতলৈ অহা কেইগৰাকীমান ব্যক্তিৰ এই মুহূৰ্তত নাম আহিছে আৰু সেই অনুসৰি ক'ব পাৰি যে পিংকী শইকীয়া ৰিংকী বৰা অনিমা শইকীয়া মৃতকৰ 13 বছৰীয়া শুভাংকৰ শইকীয়া মৃত্যু হৈছে নিহাৰিকা বৰা আৰু দীপালী শইকীয়া আৰু নৱজিৎ শইকীয়া আমি পুনৰতেই উল্লেখ কৰিছোঁ যে যিখন তেখেতসকলে গোলাঘাটৰ আঠখেলীয়া ভৰলোৱা গাঁৱৰ পৰা তেখেতসকলে বনভোজৰ কাৰণে গৈছিলে টিলিঙা মন্দিৰ অভিমুখে তেখেতসকলে ৰাওনা হৈছিলে পুৱতি নিশা আৰু তাৰপিছতে দুৰ্ঘটনা সংঘটিত হৈছিলে 5 বজাত আৰু দুৰ্ঘটনা সংঘটিত হোৱা 5 বজাৰ পিছত তেখেতসকলক ততাতৈয়াকৈ একাংশ যি স্থানীয় লোকে তেখেতসকলে উদ্ধাৰ কৰি তেখেতসকলক এম্বুলেঞ্চৰ জৰিয়তে চিকিৎসালয় পঠাই দিয়া হৈছিলে কিন্তু চিকিৎসালয় ইতিমধ্যে কেইবাগৰাকীও সেই থিতাতে তেখেতসকলক মৃত্যু হোৱা বুলি ঘোষণা কৰিছে সমান্তৰালভাৱে কেইবাগৰাকীও এই মূৰত চিকিৎসাধীন হৈ আছে কাৰণ 45 গৰাকী এই বাছখনত যাত্ৰা কৰিছিল বনভোজৰ উদ্দেশ্যে নৱবৰ্ষক আজোৰাৰ প্ৰাক মুহূৰ্তত আমি দেখুৱাইছিলোঁ যে কি ধৰণৰ এই উৎসৱমুখৰ পৰিৱেশ আৰু একেই আচলতে নৱবৰ্ষৰ আজিৰ এই তৃতীয়টো দিনতো দেখিবলৈ পোৱা গৈছে যে উৎসৱমুখৰ পৰিৱেশ স্থায়ে স্থায়ে দেখিবলৈ পোৱা গৈছে বনভোজৰ আয়োজন হৈছে আৰু সেই উৎসাহ উদ্দীপনা চলি থকাৰ মাজতে সংঘটিত হৈছে এই ভয়ংকৰ অঘটন আৰু সেই পুৱা দেৰগাঁৱৰ বালিজনত সংঘটিত হৈছে এই ভয়ংকৰ অঘটন ইতিমধ্যে খবৰ আহিছে 10 জনতকৈ অধিক লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে সম্ভাৱনা ব্যক্ত হৈছে যে আৰু অধিক লোকৰ মৃত্যু হ'ব কিন্তু প্ৰশ্ন হৈছে যে এই দুৰ্ঘটনা কাৰ ভুলৰবাবে সংঘটিত হ'ল বাছ নে ট্ৰাকৰ আছিল এই ভুল এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰক্ষী উপস্থিত হৈ ইতিমধ্যেই তদন্ত অব্যাহত ৰাখিছে কয়লা ভৰ্তি ট্ৰাক আছিলে মাৰ্ঘেৰিটাৰ পৰা আহি আছিলে ট্ৰাকখন আৰু একে সময়তে এই বাছখন তেখেতসকল বনভোজৰ কাৰণে গৈ আছিলে গোলাঘাটৰ পৰা আৰু গৈ থকা অৱস্থাতে এই অঘটন সংঘটিত হৈছে আৰু এই মুহূৰ্তলৈকে পৰিস্ফুট হোৱা নাই কাৰ ভুলৰবাবে এই অঘটন সংঘটিত হৈছে শেহতীয়াকৈ আমি দেখিবলৈ পাইছিলোঁ যে ৰাজ্যৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণৰ কাৰণে বিশেষভাৱে পৰিবহণ বিভাগে পদক্ষেপ গ্ৰহণ কৰিছিলে আৰু বিশেষভাৱে এই ক্ষেত্ৰত চালকসকলক যাতে সুৰা সেৱন কৰি তেখেতসকলে বাহন চলাচল কৰিব নোৱাৰে তাৰ কাৰণে তেখেতসকলে পদক্ষেপ গ্ৰহণ কৰিছিলে আৰু বিশেষকৈ এই উৎসৱৰ বতৰতে কোনো কাৰণত অঘটন সংঘটিত নহয় তাৰ পদক্ষেপ গ্ৰহণ কৰিছিল প্ৰশাসনে কিন্তু তাৰপিছত দেখিবলৈ পোৱা গৈছে যে সমান্তৰালভাৱে অভিযান চলিছে কিন্তু তাৰ মাজতো কিন্তু এনেধৰণৰ অঘটন সংঘটিত হৈছে কিন্তু এয়া সুৰাপান নে অইন কিবা সেয়াও এই মূৰত পৰিস্ফুট নহয় যি পথত দুৰ্ঘটনা সংঘটিত হৈছে সেই পথৰ দুৰ্ঘটনা যদিও বা যি স্থানত ঘটনা সংঘটিত হৈছে সেই স্থানৰ পথ ভাল কিন্তু 4 লেনযুক্ত সেই পথৰ 2 লেন সেই এই মূৰত ব্যৱহাৰ কৰিব পাৰি অৰ্থাৎ যি স্থানত ঘটনা সংঘটিত হৈছে তাত 1 লাইনেৰে 2টা লাইনেৰে বাহন যাব নোৱাৰে যাৰ বাবে দেখিব পোৱা গৈছে যে তাৰ 1টা লাইনে ব্যৱহাৰ কৰিব লগা হৈছিল আৰু যাৰ ফলস্বৰূপে ডিভাইডাৰ নথকাৰ বাবে মুখামুখি সংঘৰ্ষ হৈছে শেহতীয়াকৈ বিশেষকৈ দেখিব পোৱা গৈছে উজনিৰ এই পথছোৱাক লৈ বিভিন্ন সময়ছোৱাত বিতৰ্কৰ সৃষ্টি হৈছে বিভিন্ন সময়ছোৱাত পথৰ দুৰৱস্থাক লৈ প্ৰশ্ন হৈছে আৰু পথ আচলতে সম্পূৰ্ণভাৱে মেৰামতি কৰাৰ ক্ষেত্ৰত সময়সীমাও নিৰ্ধাৰণ কৰিছিলে বিশেষকৈ দেখিবলৈ পোৱা গৈছিলে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু বিশেষভাৱে যদি চোৱা হয় সংসদৰ মজিয়াতো এই বিষয়টো প্ৰশ্ন উত্থাপন হৈছিলে অধিক লেহেমীয়াভাৱে এই পথ নিৰ্মাণৰ কথাও আহিছিলে গতিকে এই দিশসমূহো আজিৰ দিনটোত প্ৰশ্ন স্বাভাৱিকতে উত্থাপন হ'ব কাৰণ
কার ভুলৰ বাবে এই দুর্ঘটনা সংঘটিত হল, দুর্ঘটনাৰ মূল কারণ কি আছিলে, এই বিষয় এই মুহূর্ত পর্যবেক্ষণ করার সময় আহি পৰিছে। কিন্তু তার সমান্তরালভাবে যেহেতুকে আমার হাতত আহি পৰিছে সেই তথ্য যে ইতিমধ্যে মৃতকৰ সংখ্যা বৃদ্ধি হৈছে, সংখ্যা দেখিব পোৱা গৈছে যে যিসকলক চিকিৎসাৰ কাৰণে ততাতৈয়াকৈ তেখেতসকলক জি এম চি এইচত পলৈ প্ৰেৰণ কৰা হৈছিলে, তাৰে ইতিমধ্যে কেইবাগৰাকীও এই চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে। আৰু তাৰ ভিতৰত আমি পুনৰবাৰ আমি নাম ল'ব পাৰোঁ যে পিংকি শইকীয়া, ৰিংকি বৰা, অনিমা শইকীয়া আৰু 13 বছৰীয়া এটি শিশু শুভাংকৰ শইকীয়া, 10 বছৰীয়া কিশোৰী নিহাৰিকা বৰা, দীপালী শইকীয়া আৰু নৱজিৎ শইকীয়াৰ কথা এই মূৰত প্ৰশ্ন আহিছে। যিহেতুকে এখন এটা বনভোজৰ উদ্দেশ্যে এইসকল লোকে একেলগে তেখেতসকলে যাত্ৰা কৰিছিলে, গতিকে যিখন গাঁৱৰ পৰা ভৰ আঠখেলীয়াৰ ভৰ লোৱা গাঁৱৰ পৰা তেখেতসকলে যাত্ৰা কৰিছিলে, গতিকে হয়তো ওচৰ চুবুৰীয়া বা কোনোটো পৰিয়ালৰ হয়তো এজন দুজন তেখেতসকলে এই অঘটনৰ হয়তো মুখামুখি হোৱা স্বাভাৱিকতে দেখিবলৈ পোৱা হ'ব। কাৰণ এই উৎসাহ উদ্দীপনা চলি থকাৰ মাজতে দেখিবলৈ পোৱা গৈছে সেই গাঁওখনলৈ এই মূৰত শকাকুল এটা পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। কাৰণ সম্পূৰ্ণৰূপে এই মুহূৰ্তত যি তেখেতসকলে পুৱতি নিশা বা আগতীয়া যিধৰণৰ প্লেন অনুসৰি তেখেতসকলে পৰিকল্পনা অনুসৰি পুৱতি নিশাতে বনভোজলৈ ওলাইছিলে, কিন্তু সেই তেখেতসকলৰ সপোন আধৰুৱা হৈ ৰ'ল। আৰু দেখিব পোৱা গৈছে যে এই মুহূৰ্তলৈকে মৃতকৰ সংখ্যা বৃদ্ধি হৈছে। গতিকে আমি পুনৰচাতে সেই গ্ৰাফিক্সটো আমি সেই কথাখিনি ইতিমধ্যে উল্লেখ কৰিছোঁ যে গোলাঘাটৰ ভৰলুৱা গাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা, দেৰগাঁৱৰ বালিজানৰ দুৰ্ঘটনাত সংঘটিত হৈছে, আৰু দেখিব পোৱা গৈছে যে এই মুহূৰ্তলৈকে 10 জনৰ অধিকৰ লোকৰ মৃত্যুৰ কথা আহিছে, কিন্তু আমাৰ কেইগৰাকীমান লোকৰ নাম এই মুহূৰ্তত পৰিস্ফুট হৈছে, কিন্তু কেইবাগৰাকীৰ নাম এই মুহূৰ্তত প্ৰকাশ হোৱা নাই। হয়তো কেইটামান মুহূৰ্তৰ পিছত সেইখিনি কথা আহিব, কিন্তু মূল বিষয়টো হৈছে যে কিহৰবাবে এই দুৰ্ঘটনা সংঘটিত হ'ল, কোনে এই দুৰ্ঘটনা সংঘটিত কৰিলে, এই দুৰ্ঘটনাৰ আঁৰৰ প্ৰকৃততে ৰহস্য কি, সেয়া উদঘাটন হ'বনে নহয়। কাৰণ পৰিবহণ বিভাগে সঘনে দাবী কৰি আহিছে যে পথ দুৰ্ঘটনা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত তেখেতসকলে পদক্ষেপ গ্ৰহণ কৰিছে আৰু যথাযোগ্যভাৱে তেখেতসকলে পথৰ যিখিনি ব্যৱস্থা থাকিবলগীয়া যিখিনি ডাইৰেকশ্যন সকলোৰূপত তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিছে। কাৰণ আমি যদি চাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে প্ৰতিটো পথ দুৰ্ঘটনাৰ আঁৰত কিন্তু এটা এটা গোড়া ৰহস্য থাকে, আৰু সেই স্থানত যদি চোৱা হয় মাথোন ঘন কুঁৱলীয়ে আৱৰি ভৰাই নে অইন কিবা, আৰু যি স্থানত এই মুহূৰ্তত 2 লেনযুক্ত ব্যৱহাৰ কৰি থকা লগা হৈছে পথটো, সেই পথটোৰ বাকী পথচোৱা কিয় ব্যৱহাৰ কৰিব পৰা নাই, ঠিকাদাৰৰ অৱহেলা নে অইন কিবা, এই সকলোবোৰ দিশ হয়তো আৰক্ষী সঠিককৈ বিশ্লেষণ কৰিলে পৰৱৰ্তী সময়ছোৱাত স্পষ্ট হ'লাব। হয়তো এই যদি আমাৰ সম্প্ৰচাৰ পৰিবহণ মন্ত্ৰীগৰাকীও প্ৰত্যক্ষ কৰি আছে, তেখেতেও নিশ্চিতভাৱে এই ক্ষেত্ৰত আচলতে পৰিবহণ বিভাগে কি ধৰণৰ ভূমিকা গ্ৰহণ কৰিব, কাৰণ দেখিবলৈ পোৱা গৈছে যদিও বা চৰকাৰ প্ৰশাসনে দাবী কৰিছে যে পূৰ্বতকৈ দুৰ্ঘটনাৰ মাত্ৰা হ্ৰাস পাইছে, কিন্তু তাৰপিছতো দেখিবলৈ পোৱা গৈছে এই ধৰণৰ একো একোটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যখনত, আৰু এই দুৰ্ঘটনাসমূহে নিশ্চিতভাৱে সেই দিশসমূহত ক'ৰবাত নহয় ক'ৰবাত যে সুৰুঙা আছে, ক'ৰবাত নহয় ক'ৰবাত যে ব্যৱস্থাৰ ক্ষেত্ৰত কৰিবলগীয়া আৰু বহুখিনি কাম আছে, এই দিশসমূহ পুনৰবাৰ তেখেতসকলে হয়তো উনুকিয়াব বিচাৰিছে। গতিকে স্বাভাৱিকতে লক্ষ্য হ'ব যে এই ঘটনাৰ আঁৰৰ প্ৰকৃততে বাছ নে ট্ৰাকখনৰ দুৰ্ঘটনা সংঘটিত আঁৰৰ আচলতে কোনে ভুল সংঘটিত ভুল কৰিছে বা ভুলৰ আঁৰৰ ৰহস্য হয়তো কি, হয়তো অচিৰে পোহৰলৈ অহাৰ সম্ভাৱনা থাকিব যদিহে আৰক্ষীয়ে সঠিক ইয়াৰ তদন্ত আগবঢ়ায়। কিন্তু সমান্তৰালভাৱে আমি জনাব বিচাৰিছোঁ ইতিমধ্যেই 6 গৰাকীৰ নাম আমাৰ হাতলৈ আহিছে, আৰু আমাৰ হাতলৈ অহা প্ৰথমখন যিখন তালিকা পৰা 14 গৰাকীয়ে মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে। ইতিমধ্যে জে এম চি এইচলৈকে তেখেতসকলক ততাতৈয়াকৈ স্থানীয় লোকৰ উদ্যোগত তেখেতসকলক লৈ যোৱা হৈছিলে, কিন্তু চিকিৎসকে এই মুহূৰ্তত কেইবাগৰাকীও মৃত বুলি ঘোষণা কৰিছিলে। সম্পূৰ্ণ বাছখনত 45 গৰাকীকৈ যাত্ৰী আছিলে, তেখেতসকলে বনভোজলৈ গৈ আছিলে আৰু তাৰপিছতে এই অঘটন সংঘটিত হৈছিলে মাছ পথত, আৰু অঘটন সংঘটিত হৈ যোৱাৰ পিছত এই মুহূৰ্তত সম্পূৰ্ণভাৱে আতংকময় এক পৰিৱেশে বিৰাজ কৰিছে সেই অঞ্চলবাসী সেইখন গাঁৱত, কিয়নো সেই গাঁওখনৰ পৰাই একোটা পৰিয়ালৰ 3-4জনকৈ লোক তেখেতসকলে বনভোজলৈ গৈছিলে আৰু যোৱাৰ পিছৰ এই অঘটন সংঘটিত হৈছে। কাল অমানিশা নামি আহিছে সেই গাঁওখনলৈকে আৰু সেই গাঁওখনত এই মুহূৰ্তত এক দেখিব পোৱা গৈছে শকাকুল পৰিৱেশ। ধন্যবাদ।